মাননীয় ৰাষ্ট্ৰীয় সভাপতি শ্ৰীযুত জেপি নাড্ডা ডাঙৰীয়া, আমি মঞ্চলৈ আদৰণি জনাইছো। মঞ্চত আদৰণি জনাইছো ৰাষ্ট্ৰীয় সমিতিৰ সন্মানীয় সাধাৰণ সম্পাদক শ্ৰীযুত ৰাম মাধৱ ডাঙৰীয়াক। অসমত মঞ্চত আমি আদৰণি জনাইছো ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ সন্মানীয় সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াক। অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সমিতিৰ সন্মানীয় সম্পাদক তথা প্ৰাক্তন সাংসদ শ্ৰীযুত ৰমেন ডেকা ডাঙৰীয়াক, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ সাংগঠনিক সাধাৰণ সম্পাদক ফণীনাৰায়ণ শৰ্মা ডাঙৰীয়া প্ৰমুখ্যে কৰি মঞ্চত উপৱিষ্ট সাংসদ আৰু দলৰ বিষয়বীয়াসকলক আমি আদৰণি জনাইছো। ইতিমধ্যেই দুটি ভিডিঅ' আমি ইয়াতে প্ৰত্যক্ষ কৰিলোঁ। ইয়াৰ পিছতেই যোৱা 15 জুন তাৰিখে লাডাখৰ গালৱান অঞ্চলত ভাৰত আৰু চীন সীমান্তত আমাৰ ভাৰতবৰ্ষৰ 20 জনকৈ সেনা জোৱানে দেশৰ স্বাৰ্থত আত্মবলিদান দিলে। আমি সকলোৱে তেখেতসকলৰ এই আত্মত্যাগক সমগ্ৰ ভাৰতবাসীয়ে শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আজিৰ এই অসম জনসংবোধনৰ ভাৰ্চুৱেল ৰেলীত কাৰ্যক্ৰমৰ প্ৰাক মুহূৰ্তত 2 মিনিট সময় সকলোকে থিয় হৈ তেখেতসকলৰ আত্মাৰ চিৰশান্তিৰ বাবে মৌন ব্ৰত পালন কৰিবলৈ অনুৰোধ জনাইছোঁ। ঔম শান্তি।